Good morning everyone and welcome back to the channel. এটা খাই বই মেলি সব কাম কৰি মেলি আজৈ হয় এটা পাছফালে অলপ আহিছো আৰু মো পাছফালে কি কি থাকে আপোনালোকে জানিছে এয়া দেখিব পাইছে এয়া কার্টুনে কার্টুন আৰু আজি যেহেতু সানডে হয় বেটা স্কুল বন্ধ হেতু কানে এয়া ৰাতিপুৱা এটো এটা কার্টুন আৰু এটো এটা কার্টুন মাটি ভৰালো মিষ্টাৰে মই কালি ৰাতি মিষ্টাৰে কার্টুন দুটা লৈ আহিছিলে এয়া আজি মাটি ভৰালো এয়া আৰু হে দুটা আগতে মাটি ভৰাই থোৱা আছিলে এয়া উলাইছে কিবা কিবি এই ফালে এয়া দেখিব পাৰিছে এয়া লাইহাক ওলাইছে এয়া লাইহাকৰ পুলি ওলাইছে আৰু এফালে বিনস এজোপাহে ওলাইছে বাকীকেইটা ওলোৱাই নাই এয়া আৰু বাকী এইবিলাক বিলাহী পুলি ওলাইছে এইবিলাক বিলাহী পুলি দি দিম আৰু এফালে দেখিছেনে এয়া পিঁয়াজ লগাইছোঁ এফালে এজোপা আৰু এফালে এজোপা আৰু লগতে এইবিলাক ব্ৰাহ্মীও দি থৈছোঁ এয়া ব্ৰাহ্মীও দি থৈছোঁ এইবিলাক সৰু সৰু ব্ৰাহ্মী দি থৈছোঁ এয়া আৰু ইয়াত চাইডে চাইডে ধনিয়া দি থৈছোঁ পোখাইছে বাৰু এইফালে এয়া দেখিছেনে এয়া নহৰু দি থৈছোঁ এয়া নহৰু ওলাইছে লগতে এজোপা মইছাজোপাও দি থৈছোঁ এয়া এফালে এইকেইটাও পুৰা ডাঙৰ হৈ আছে এয়া ৰাতিপুৱাই চৰাইবিলাক আহে সেই জলকীয়াবোৰ খাবৰ কাৰণে এইটোহে জলকীয়া আধা আধা নাই দেখিব পাৰিছে চৰাই খাই খাই থৈ যায় এজোপা এয়া টেঙামৰা হয় এয়া গুটি ওলাইছে এয়া এইবোৰ গুটি ওলাইছে আপোনালোকে ভাবিছে চাগে এই সদায় সদায় একেবোকে দেখুৱাই থাকে মই মানে যেতিয়াই ফ্ৰী পাওঁ তেতিয়াই এইবিলাকতে লাগোঁ ফুল ৰোৱা হওক বা কিবা শাক পাচলি ৰোৱা হওক এইবিলাকতে মই লাগি থাকোঁ যেতিয়াই অকণমান সময় পাওঁ মই নিজেও এইবিলাক কৰি ভাল পাওঁ আৰু লোককো দেখুৱাই ভাল পাওঁ সেইটো কাৰণে দেখুৱাওঁ আৰু আপোনালোকে ভাবি একেবোকে দেখাই থাকোঁ বুলি নাভাবিব আপোনালোকে আৰু আজি যিহেতু ছানডে হয় সেইকাৰণে ভাবিছোঁ চুলিত অলপ জেতুকা লগাই লওঁ এজোপা আমাৰ জেতুকা গছ হয় এয়া জেতুকা লাগি আছে এয়া জেতুকা ছিঙি আনিলোঁ এয়া এইফালে ইয়াত ছিঙি পেলাই থৈ গৈছোঁ পিচিবৰ কাৰণে এয়া জেতুকা ছিঙি থাকোঁতে বস্তু এটা দেখি পালোঁ আপোনালোকক দেখাইছোঁ ৰ'ব দেই এইটো দেখিছেনে গ্ৰীণ কালাৰৰ কেনেকুৱা পোক দেখিছে এইটো এইটো জেতুকা পাতৰ লগত মিলি আছে এয়া দেখিব পাৰিছেনে এইটো বেক কেমেৰা কৰি মই দেখাইছোঁ আপোনালোকক ৰ'ব এইটো দেখিব পাৰিছেনে এইটো কেনেকুৱা ধৰণৰ পোক দেখিছে একদম পাতৰ লগত মিলি আছে ধৰিবই নোৱাৰি ভিতৰত বুঢ়া বেটাই হুলস্থুল কৰি আছে উপায় নাই আৰু সি ঘৰত থাকিলে বৰ দিগদাৰ কৰি থাকে এইফালে এয়া জেতুকা ছিঙি হৈ গ'ল এতিয়া পিচি মেলি লগাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক জেতুকা পিচি মেলি লগাই ল'লোঁ এয়া দেখিব পাৰিছে মূৰত লগাই ল'লোঁ চুলিও বহুত হৈছে আৰু অলপ পকিছেও সেইটো কাৰণে জেতুকা পিচি পেলাই লগাই ল'লোঁ এয়া দেখিব পাৰিছে হাততো লাগি গ'ল অলপ আৰু এইফালে এয়া চুলিত লগাওঁতে ইমান ডাঠকৈ লাগি গ'ল দেখিছেনে আৰু এতিয়া ভাবিছোঁ দুপৰীয়াৰ কাৰণে টেমা মাছকে বনাওঁ নেকি আৰু আজি টেমা মাছৰ ৰেচিপিটো আপোনালোকক দেখুৱাই দিওঁ আৰু কেনেকৈনো বনাওঁ টেমা মাছৰ ৰেচিপিটো আপোনালোকে চাই থাকিব এতিয়া ব'লক টেমা মাছৰ ৰেচিপিটো বনাই লওঁ মই নাখাওঁ কিন্তু টেমা মাছ মোৰ মিষ্টাৰে খাই ভাল পায় তেওঁৰ কাৰণে মই বনাম আৰু এতিয়া ব'লক ৰেচিপিটো বনাওঁ আপোনালোকেও চাই থাকিব মই কেনেকৈনো বনাওঁ এইফালে আমাৰ বেটাও আছে বেটাও খাব বোলে টেমা মাছ খাবানে বেটাও খাব বোলে টেমা মাছ এতিয়া ব'লক তেনেহ'লে টেমা মাছৰ ৰেচিপিটো বনাওঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব কেনেকৈনো মই বনাওঁ এইটো হৈছে টেমা মাছ আৰু ইয়াত টমেট' চচ অলৰেডি দিয়া থাকে আৰু এইফালে আলু বইল কৰি লৈছোঁ বনাবৰ কাৰণে আৰু এইফালে নহৰু আদা পিঁয়াজ কাটি লৈছোঁ এয়া মাছখিনি উলিয়াই লৈছোঁ আৰু এয়া বিলাহী কাটি লৈছোঁ অলপমান পিঁয়াজো কাটি লৈছোঁ এইফালে আদা নহৰু পেষ্টটো পিচি লৈছোঁ এয়া
আলু পিঁয়াজখিনি প্রথমে ফ্রাই করে লছো ইয়া তেলত ফ্রাই পিঁয়াজখিনি অলপ রঙচুয়া হব কারণে রঙচুয়া হওয়ালেক ফ্রাই করে লছো ইয়া এতিয়া ইয়াত দি দিম কাটি থোৱা বিলাহীখিনি ইয়া দি দিছো দিয়া পাছত অলপ মিক্স করে দিম এতিয়া এতিয়া পিঁয়াজ আৰু বিলাহীখিনি সিজি গৈছে ৰঙচুৱা হৈ গৈছে এতিয়া ইয়াত দি দিম আদা নহৰু পেষ্ট দিয়াৰ পিছত আকৌ মিক্স কৰি দিম এতিয়া ইয়াত দি দিম হালধি গুড়ি অকণমান কালাৰৰ কাৰণে তাৰপিছত নিমখ দিছোঁ সোৱাদ অনুসৰি এতিয়া ইয়াত টেমা মাছখিনি ইয়াত কেৰাহীত দি দিম কেৰাহীত দি কিনে মিক্স কৰি দিছোঁ গোটেই মছলাখিনিৰ লগত মাজতে ফোন এটা আহি গ'ল ফোনত কথা পাতি থকাখিনি ইয়াত ৰেকৰ্ডিং হৈ গ'ল আপোনালোকে বেয়া নাপাব কাৰণে বাৰু একো নাই এতিয়া আলুখিনি ইয়াত দি দিছোঁ বইল কৰি থোৱা আলুখিনি মছলাখিনিৰ লগত আৰু মাছ টেমা মাছখিনি সেৱাবিলাকত ফোনতো মাজে মাজে কথা পাতি আছোঁ আপোনালোকে বেয়া নাপাব সেইটো কাৰণে এতিয়া টেমা মাছৰ যিখিনি পানী থাকে টেমাটোত সেই পানীখিনি দিছোঁ এক্সট্ৰা পানী দিয়া নাই অকল সেই টেমাত থকা পানীখিনি দিছোঁ এয়া এতিয়া অলপ উতলিব দিছোঁ তাৰপিছত হৈ যাব আৰু অকণমান উতলাৰ পিছতে হৈ যাব এয়া উতলিলে এতিয়া বাতিত উলিয়াই দিছোঁ মিক্সাৰৰ কাৰণে এয়া দেখিছেনে বাৰু দেখি খাওঁ খাওঁ লাগিছে কিন্তু মই নাখাওঁ মই ড্ৰাই ফিছো ভাল নাপাওঁ টেমা ফিছো ভাল নাপাওঁ খাই এয়া দেখিছেনে কালাৰো ধুনীয়া উঠিছে পূৰা ধোঁৱা ওলাইছে গৰম গৰম দেখাটো খাওঁ খাওঁ লাগিছে বাৰু এয়া দেখিছেনে বাৰু এয়া আমাৰ টেমা মাছ ৰেডি হৈ গ'ল এতিয়া মাছ চাছ বনাই মেলি হৈ গ'ল খানা চানাও বনাই হৈ গ'ল আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ কাইলৈ আকৌ নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ আজি ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যোনসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব আজিকেনে বাই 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 কৈ দিয়া